গাইস আপোনালোকক ত্ৰিকোণমিতিৰ পৰিচয়ৰ পাৰ্ট 2 লৈ স্বাগতম জনাইছো হিদিনা আমি শিকিছিলো যে sin θ = 1 by cosec θ cosec θ = 1 by sin θ tan θ = 1 by cot θ আৰু cot θ লিখিব পাৰো cot θ = 1 by tan θ sec θ = 1 by cos θ আৰু cos θ = 1 by sec θ মই আৰু এটা কথা কৈছিলো যে sin θ ৰ বিপৰীত cosec θ কেনেকৈ হল এটো এটা দেখাবলৈ ওলাইছো মই sin θ ৰ বিপৰীত মই কি কৈছিলো sin θ ৰ বিপৰীত cosec θ এটা cosec θ কেনেকৈ হল মই হেতু শিকাবলৈ ওলাইছো ধৰা তোমালোকে সৰুতে গুণাত্মক বিপৰীত পাইছিলা মই উদাহৰণেৰে বুজাই দিছো 9 ৰ দ্বাৰা গুণাত্মক বিপৰীত 9 ৰ গুণাত্মক বিপৰীত কি হ'ব এটো ওলোটাই দিব লাগে ধৰা 9 ৰ হৰত কি আছে 1 আছে মানে সব সংখ্যাৰ তলতে 1 এটা থাকে মানে এটো ওলাই দিলে কি হ'ব 1/9 অৰ্থাৎ গুণাত্মক বিপৰীত মানে হল কি এটা সংখ্যাক এনে এটা সংখ্যাৰে পূৰণ কৰা যাৰ ফলত তাৰ পূৰণফলটো 1 হয় ধৰা 9 ক যদি মই 1/9 এৰে পূৰণ কৰো তেতিয়া পূৰণফলটো কি হ'ব 9 কাটিও কি হ'ব 1 হ'ব তাৰ মানে এটা সংখ্যাক তাৰ গুণাত্মক বিপৰীতে পূৰণ কৰিলে পূৰণফলটো কি হয় 1 হয় ঠিক তেনেদৰে যদি আমি 2/3 বা ভগ্নাংশ 2/3 লৈছো 2/3 দ্বাৰা গুণাত্মক বিপৰীত উলিয়াব লাগে 2/3 গুণাত্মক বিপৰীত কি হ'ব এটো ওলোটাই দিব লাগিব 3/2 কাৰণ কি 2/3 আৰু যদি মই 3/2 পূৰণ কৰো কি হ'ব 3 কাটি যাব 2 কাটি যাব পূৰণফলটো 1 হ'ব তাৰ মানে এটা সংখ্যাক তাৰ গুণাত্মক বিপৰীতে পূৰণ কৰিলে পূৰণফলটো সদায় 1 গতিকে এতিয়া কি কৰিম আমি sin θ ৰ গুণাত্মক বিপৰীত বা sin θ ৰ বিপৰীত cosec θ তে cosec θ কেনেকৈ হয় আমি উলিয়াম প্ৰথম sin θ ৰ এপিনে কৰি দিও sin θ ৰ বিপৰীত কি হ'ব sin θ ৰ বিপৰীত কি হ'ব 1/sin θ তাৰ মানে এই 9 ৰ দৰে 9 ৰ গুণাত্মক বিপৰীত কি 1/9 sin ৰ বিপৰীত কি বা গুণাত্মক বিপৰীত 1/sin θ গতিকে 1/sin θ মানে আকৌ কি পাইছো আমি 1/sin θ মানে কি এইটো 1/sin θ মানে কি cosec θ গতিকে cosec θ গতিকে sin θ ৰ গুণাত্মক বিপৰীত কি হ'ল cosec θ ঠিক তেনেদৰে এবাৰ cosec θ ৰ গুণাত্মক বিপৰীত উলিয়াও cosec θ ৰ গুণাত্মক বিপৰীত কি হ'ব 1/cosec θ গতিকে 1/cosec θ মানে কি আছে 1/cosec θ মানে কি sin θ 1/cosec θ = কি sin θ গতিকে = কি sin θ ঠিক তেনেদৰে এনেকৈ গোটেইটা উলিয়াব পাৰো sin θ গুণাত্মক বিপৰীত cosec θ গুণাত্মক বিপৰীত sin θ এনেকুৱা এতিয়া আমি অনুশীলনী 8.1 লৈ আহিছো 8.1 ৰ ফাৰ্স্ট কোৱেশ্চন ত্ৰিভুজ ABC ৰ B কোণ সমকোণ আৰু AB = 24 cm BC = 7 cm হলে তলত দিয়াবোৰ উলিওৱা প্ৰথম উলিয়াব দিছে 1 নম্বৰ sin A আৰু cos A ৰ মান নেক্সট sin C আৰু cos C ৰ মান এটো আছে পেজ নম্বৰ 221 গতিকে আমি এটো কৰিবলৈ ওলাইছো প্ৰথম আমি কৰিব লাগিব কি ABC এটা ত্ৰিভুজ আঁকিব লাগিব ABC ত্ৰিভুজ আঁকি লৈছো কিন্তু আমাক দিছে B কোণ সমকোণ গতিকে আমি B টো ইয়াত দিব নোৱাৰো B টো দিব লাগিব সমকোণ যোন পিনে হৈছে এই পিনে এতিয়া মই C টো ইয়াতে দিছো এটো দিম ইয়াত ইচ্ছা কৰিলে মই C টো ইয়াতেও দিব পাৰো এটো ইয়াতেও দিব পাৰো মোৰ ইচ্ছা কিন্তু B কোণটো মই সমকোণ হোৱাকৈ দিব লাগিব কাৰণ এটো 90 ডিগ্ৰী হ'ব লাগিব A আৰু C মই জোৰ দেও মোৰ ইচ্ছা মই এনেকৈ দিলো গতিকে এতিয়া আমি এটো কৰো কোৱেশ্চন আমাৰ BC ৰ মানটো কিমান দিয়া আছে BC = আমাক 7 cm দিয়া আছে আৰু AB ৰ মানটো দিয়া আছে 24 cm মোৰ আসলতে কি এইটো অলপ ছুটি যেন দেখা হৈছে এইটো একচুয়ালি এইটো 24 হ'ব লাগিছিল ঠিক আছে মই এটো কৰি দেও মানে ছবিটো অলপ মিলাকে আঁকিলে অলপ ভাল
মানে এইটো 24 দিছে কিমান ছুটি আন্ডা আছে অন্তত অলপমান মিলাকে আঁকিব লাগে ছবিটো অলপমান মিলাকে আঁকি দিওঁ মই বা নাকিলেও কথা নাই কিন্তু ধৰা মই এইটো অলপ দীঘলকৈ দিম কাৰণ এইটো 90 ডিগ্ৰী এইটো বি এইটো এ আৰু এইটো চি দিছে এইটো 24 এ বি আমাক 24 সেন্টিমিটাৰ দিছে এবাৰ মিলিছে এইটো কিমান দিছে 7 সেন্টিমিটাৰ এবাৰ দেখাত মিলিছে এ বি আমাক কিমান দিছে 24 সেন্টিমিটাৰ বি সি 7 সেন্টিমিটাৰ আমি কি উলিয়াব লাগিব এ সি উলিয়ালে গোটেইকেইটা মান উলিয়াব পাৰিম 1 নম্বৰ আৰু 2 নম্বৰ সলভ কৰিব পাৰিম গতিকে এইটো কেনেকৈ কৰিম মই এতিয়া পাইথাগোৰাছৰ সূত্ৰ ব্যৱহাৰ কৰি তাৰমানে সমকোণী ত্ৰিভুজত পাইথাগোৰাছৰ সূত্ৰ ব্যৱহাৰ কৰিব পাৰি সলিউশন বুলি মই লিখি দিছো ছবিটো আঁকি ল'ব ফাৰ্ষ্ট তাৰপিছত লিখিবা দিয়া আছে বা গিভেন বুলিও লিখিব পাৰা বা দিছে বুলিও লিখিব পাৰা দিয়া আছে কি ত্ৰিভুজ এ বি সিৰ বি কোণ সমকোণ কালি লিখি ললা বি কোণ সমকোণ মানে যি কোৱেশ্চনত দিয়া আছে আৰু আমাক কিমান দিয়া আছে এ বিৰ মান দিয়া আছে 24 cm বি সিৰ মান দিয়া আছে আমাক কি 7 cm আমি কি উলিয়াব লাগিব এসি কৰ্ণ উলিয়াব লাগিব এসিৰ মানটো উলিয়ালে আমি এই দুটা কোৱেশ্চন সলভ কৰিব পাৰিম এসি ইকুৱেল টু 1 আৰু এটা মই তাৰ আগতে মই এটা কথা কওঁ এই এসিৰ যোনটো মান এসিৰ মানটো মই গেছ কৰিব পাৰিছো অলৰেডি কি গেছ কৰিব পাৰিছো 24তকৈ ডাঙৰ হ'ব এসিৰ মানটো কাৰণ এই কৰ্ণডাল হৈছে এটা সমকোণী ত্ৰিভুজৰ আটাইতকৈ দীঘল বাহু গতিকে হাততকৈ ডাঙৰ কি আছে এটা 24 কিন্তু সবত চাই ডাঙৰ এই মানে ভূমিডালতকৈ কি হ'ব ডাঙৰ হ'ব এসিৰ মানটো এই বিষয়ে এসিৰ মানটো নিশ্চয় 24তকৈ ডাঙৰ হ'ব গতিকে আমি কৰি চাও কিমান হয় কাৰণ এইটো মানে সমকোণী ত্ৰিভুজৰ কৰ্ণটো সবত চাই ডাঙৰ হ'ব গতিকে ডাঙৰ হ'ব লাগিব সবত চাই ইয়াতে 7 আছে 24 গতিকে এই সবতকৈ ডাঙৰ কি হ'ব 25 হ'ব পাৰে বা 26 হ'ব পাৰে 27 হ'ব মানে 24তকৈ ডাঙৰ আৰু সমান হ'ব নোৱাৰে কিন্তু এইটো 24 হলে এইটো 24 হ'ব নোৱাৰে ইয়াতকৈ এক হলেও ডাঙৰ হ'ব লাগিব গতিকে আমি এটা কৰি চাও পাইথাগোৰাছৰ সূত্ৰ ব্যৱহাৰ কৰি ত্ৰিভুজ এ বি সিত পাইথাগোৰাছৰ সূত্ৰ পাইথাগোৰাছৰ সূত্ৰ ব্যৱহাৰ কৰি পাইথাগোৰাছৰ সূত্ৰ ব্যৱহাৰ কৰিম আমি পাইথাগোৰাছৰ সূত্ৰ মতে কি আছিল কৰ্ণৰ বৰ্গ কৰ্ণ স্কয়াৰ ইজ ইকুৱেল টু কি হ'ব লম্ব স্কয়াৰ প্লাস ভূমি স্কয়াৰ এইটো ভূমি স্কয়াৰ মানে কি এইটো মই ফাৰ্স্ট লিখি দিছো তোমালোকে ডাইৰেক্ট কৰ্ণটো লিখি দিব পাৰা এসি স্কয়াৰ এসিৰ বৰ্গ সমান কি হ'ব লম্ব বা লম্ব স্কয়াৰ প্লাস ভূমি স্কয়াৰ দিছো মই ভূমিটো প্ৰথম লিখিব পাৰো মোৰ ইচ্ছা গতিকে লম্ব কি আছে আমাৰ বিসি মান বিসি আছে বিসি স্কয়াৰ ইজ ইকুৱেল প্লাস ভূমি কি আছে এ বি স্কয়াৰ গতিকে এটা ভ্যালু এটা পুট কৰো এ বি স্কয়াৰৰ এসি স্কয়াৰৰ মান আমি উলিয়াব যাই আছো গতিকে এসি স্কয়াৰ এজ ইট ইজ এসি স্কয়াৰ ৰাখো এ বি স্কয়াৰ বিসি স্কয়াৰৰ মান আছে আমাৰ কি 7 স্কয়াৰ প্লাস এ বি স্কয়াৰ এ বিৰ মান কি আছে 24 স্কয়াৰ গতিকে এইখিনি মই ইয়াতে কৰি দিও this implies ac square equal to 49 plus কি হ'ব 24 স্কয়াৰ মানে কি হ'ব 24 স্কয়াৰ মানে হ'ব 576 যে তোমালোকে এই বৰ্গটো 30 লৈ লাৰ্ন কৰিবা 30 লৈ বৰ্গ মানে 30 স্কয়াৰ লৈ যদি জানা তেতিয়া ক্লাস 10 ত বেলেগ জানিব নালাগে 30 স্কয়াৰ লৈ জানিবা যেনে 30 স্কয়াৰ মানে কি হ'ব 900 29 স্কয়াৰ মানে কি হ'ব 841 no 19 স্কয়াৰ মানে কি হ'ব 361 এনেকৈ যদি পটককৈ কৰি দিব পৰা যায় তেনেহলে ক্যালকুলেশন অলপ স্পীড হ'ব যেনেকৈ মই এইটো কৰি দিলো 24 স্কয়াৰ মানে কি 576 this implies ac square equal to এই দুটা যোগ কৰিলে হ'ব 625 implies ac square equal to কি এই 625 তো হ'ব আমাৰ 25 ৰ বৰ্গ this implies দুইফালে বৰ্গমূল ললো ইয়াতে বৰ্গমূল ac square ৰ বৰ্গমূল কি ac 25 ৰ বৰ্গমূল কি হ'ব 25 সেন্টিমিটাৰ আমি পাই গলো
মানে ac স্কয়াৰৰ পৰা a বৰ্গমূলতে ac কেনেকৈ হ'ল ধৰা তোমালোকে a স্কয়াৰৰ বৰ্গমূল লৈছা কি হ'ব a হ'ব বৰ্গমূল বা 4 ৰ বৰ্গমূল কি কৈছো 4 ৰ বৰ্গমূল কি আমি 4 ৰ বৰ্গমূল কি পাইছো 2 পাইছো কেনেকৈ 2 পাইছো ধৰা 2 স্কয়াৰ এইছা 2 স্কয়াৰ থাকতে কি হ'ল 2 a স্কয়াৰ থাকতে a হৈছে ac স্কয়াৰৰ বৰ্গমূল লওতে কি হ'ল ac হ'ল এতিয়া মই ac ৰ মানটো পালো কি 25 সেন্টিমিটাৰ এই ac পাই গ'ল মই কৈছিলো অলৰেডি যে এই ac টো সকলতকৈ দীঘল হ'ব এই দীঘল হ'ল নে গতিকে ac ৰ মান পাই গ'লো এতিয়া ab জানো দিয়া আছে bc দিয়া আছে ac ও পালো তনে চিহ্নটা পালো এতিয়া আমি এই ত্ৰিভুজটোৰ মানখিনি উলিয়াব পাৰো মানে অনুপাত কেইটা উলিয়াব পাৰো আমি এতিয়া 1 নম্বৰটো কৰো 1 নম্বৰ কি আছে আমাৰ sin a আছে sin a আৰু এটা কথা মনত ৰাখিবা লক ভোক আৰু কি আছিল ভোক এনেকৈ লিখো আৰু লব ন sin থিটা মানে আছিল লক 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 মানে লয় দি কি হ'ব লম্ব ক লক কয়ৰে কি হ'ব লম্ব হৰণ কৰ্ণ লম্ব আৰু কৰ্ণ অনুপাতটো কি কয় sin থিটা বুলি কয় আৰু sin a লিখিছো কাৰণ a কোণ সাপেক্ষে উলিয়াই আছো আমি a কোণ সাপেক্ষে উলিয়াব যাই আছো এতিয়া sin a ৰ ক্ষেত্ৰত লম্ব কোণটো হ'ব বিপৰীত বাহুটো bc কৰ্ণ a কোণ সাপেক্ষে যি হ'ব মানে a কোণ সাপেক্ষে কৰ্ণ কি ac c কোণ সাপেক্ষে কৰ্ণ ac কৰ্ণ দুটা ক্ষেত্ৰতে একে a কোণ সাপেক্ষেও ac হ'ব c কোণ সাপেক্ষেও ac হ'ব কিন্তু a কোণ সাপেক্ষে লম্ব bc কিন্তু c কোণ সাপেক্ষে bc নহয় কি হ'ব মই কৈছো কৰ্ণ কি ইয়াতে ac হ'ব গতিকে a bc ৰ মানটো কি আছে 7 ac মানে আমি কৈছো কি 8 অনুপাত আৰু এটা কথা মনত ৰাখিবা ইয়াতে একক কিন্তু নাথাকে দেই মানে এইবিলাক যেটো অনুপাতৰ একক নাথাকে সেইকাৰণে একক নিলিখিবা sin a মানে কি বলো আমি 7/25 এবাৰ কি cos a cos এর মানটো কি হ'ব cos তো হল কি ভূমি বাই কি ভূমি ফরে ভূমি বাই কর্ণ ভূমি বাই কর্ণ এতে ভূমি কি আছে এটো ab এটো ভূমি সন্নিহিত বাহুটো এটা কোণৰ সন্নিহিত বাহুটো এটো ভূমি ab হৰণ কৰ্ণ ফিক্সড ac হ'ব আৰু ab ৰ মানটো কি দিয়া আছে 24 আৰু ac ৰ মানটো কি আছে 25 গতিকে sin a আৰু cos এর মানটো পালো এতিয়া 2 নম্বৰটো মই ইয়াতে কৰি দিও আৰু তোমালোকে এইখিনি গোটাই লিখি থাকিব নালাগে ধৰা তোমালোকে যদি জানা ভূমি বাই কৰ্ণ বা ab বাই কৰ্ণ তুমি তোমালোকে যদি জানা হোৱা এইটোৰ পৰা ডাইৰেক্ট এইটো লিখি দিব পাৰা কেনেকৈ লিখিব লাগে মই হেতু ইয়াতে দেখাই দিম এই c টো ঠিক মতে কৰি দিম মানে অলপ মানে ডিটেইলছত কিন্তু এইটো একদম পটককৈ কেনেকৈ কৰিব পাৰি হেতু দেখাই দিম কাৰণ c এৰিয়া কৰিলে আমি c থাকা কোনো কৰাই নাই গতিকে sin c মানে কি হ'ব sin c সমান sin যেটো sin আছে sin মানে কি লম্ব বাই কি হ'ব লম্ব বাই কৰ্ণই হ'ব কিন্তু লম্বটো ইয়াত সলনি হৈ যাব লম্ব কি হ'ব c কোণ সাপেক্ষে লৈছো এবাৰ c কোণ সাপেক্ষে লোৱাৰ লগে লগে লম্ব হ'ব ইয়াৰ বিপৰীত কি ab হৈ যাব লম্ব ab বাই ac ab এর মান কি 24 আছে আৰু ac এর মান আমি 25 পাইছো এটো হল sin c ৰ অনুপাত এবাৰ cos c তো মই ডাইৰেক্ট কৰি আছো দেখাই দি আছো cos c ৰ মানটো কি হ'ব cos c মানে কি আছিল মানে ভূমি বাই কৰ্ণ c কোণ সাপেক্ষে ভূমি গুণটো হ'ব এই bc তো c কোণ সাপেক্ষে ভূমি গুণটো হ'ব bc ৰ মানটো কি আছে 7 ভূমি বাই কি cos মানে কি cos ভূমি বাই কৰ্ণ ভূমি এটো হল কৰ্ণ কি ফিক্স দুটা ক্ষেত্ৰতে ac গতি ac ৰ মানটো কি আছে 25 গতি এনেকুৱা কৰিব লাগিব গতি প্ৰেক্টিস কৰিলে একদম ইজি পাবা এইবিলাক ঠিকমতে প্ৰেক্টিস কৰিলে হ'ল আজিলৈ ইমানে গতিকে এডুকেশ্যন চেনেলটোৰ ভিডিওবিলাক লাইক কৰিব কমেন্ট কৰিব আৰু চেনেলটো সাবস্ক্ৰাইব কৰিব ধন্যবাদ